চক ইয়াতে যেনেধৰণেৰে চৰকাৰে উচ্ছেদ কাৰ্য চলাইছে, এই উচ্ছেদ কাৰ্য চৰকাৰী প্ৰয়োজনত হ'লেও অমানৱীয় আৰু ৰাইজৰ স্বাৰ্থৰ পৰিপন্থী। মুখ্যমন্ত্ৰীয়ে যোৱাকালি কৈছে গুজৰাট মডেলৰ কিবা এটা সাগৰ বনাব, ইয়াত লেক বনাব। এই লেকটো বনাবলৈ তেওঁ ইয়াতে সাধাৰণ দৈনন্দিন জীৱিকা কৰা সাধাৰণ মানুহখিনিক আজি তেওঁলোকৰ যি মানে সপোনৰ ঘৰৰ পৰা, তেওঁলোকৰ পৰিয়ালৰ সপোনৰ পৰা উচ্ছেদ কৰিছে। আৰু বৰ্তমান মেট্ৰিক পৰীক্ষা হৈ আছে, এইখিনি সময়ত এনেকুৱা কৰা উচিত নাছিল। আৰু এদিন আগত ইয়াত আহি চিফ এক্সিকিউটিভ অফিচাৰ আৰু কোনোবাই কোনোবাই বোলে বহুত মানুহক কৈছে যে আপোনালোকৰ ঘৰখিনি 100 মিটাৰৰ ভিতৰত পৰা নাই, সেই গতিকে উচ্ছেদ নহয়। তাৰপিছত যোৱাকালি হঠাৎ আহি কৈছে সকলোখিনি উচ্ছেদ হ'ব। আৰু গুৱাহাটী হাইকোৰ্টৰ কিছুমানৰ ক্ষেত্ৰত ষ্টে অৰ্ডাৰ আছিলে বুলিও আমাক দেখাইছে। তাৰোপৰি ইয়াতে কি কামত এই মানে প্ৰকল্পটো কৰিব, ইয়াত ক'ৰ পানী জমা কৰিব, ক'ৰ পানী উলিয়াই নিব, কোনো ভাল ধৰণে ইয়াতে পৰিকল্পনা কৰা হোৱা নাই। যেনেকৈ ওদালগুৰিত এনকাউণ্টাৰটো হৈ যোৱাৰ পিছত এতিয়া কৈছে যে কাক মাৰিছিলে পুলিচে ধৰিব নোৱাৰিলে, কি কথা, ঠিক তেনেকৈ একেবাৰে মানে অবিবেচকী কাম কৰিছে। একমাত্ৰ চৰকাৰে কিয় এনেকুৱা কাম কৰি ৰাইজক জীয়াটো ভগাইছে এয়া চৰকাৰে গম পাব, কিন্তু এয়া আইনবিৰুদ্ধ কাম বুলিয়ে ক'ম। কাৰণ সুপ্ৰিম কোৰ্টৰ কিছুমান নীতি নিৰ্দেশনা আছে, উচ্ছেদ কৰিবলগীয়া হ'লে একেবাৰে শেষতহে উচ্ছেদ কৰিব লাগে, তাৰ পূৰ্বে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, ক্ষতিপূৰণ দিব লাগে, আৰু তেওঁলোকৰ যিখিনি মানে এটা মানৱীয়তাৰ দিশেৰে কৰিব লাগে। বৰ্তমান সময়ত পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকল পঢ়ি আছিলে, তেওঁলোকক এইখিনি সময়ত কৰা উচিত নহয়। তেওঁলোকক বিকল্প ভূমি দিব লাগে যদি ভূমিহীন আছে। এই গোটেইবিলাক কথা আছে, আমাৰ ৰাজ্যত কিমান ভূমিহীন পৰিয়াল আছে, এই গোটেইবিলাক কথা চিন্তা কৰি এনেধৰণে হঠাৎ এই কামখিনি কৰিছে, যাৰ ফলত আমাৰ ইয়াতে 30-40 বছৰ ধৰি বসবাস কৰি থকা লোকসকলৰ আজি বিপদত পৰিলে। আজি কেইদিনমান পূৰ্বে ইয়াতে GMCA সেৱা কেন্দ্ৰ লগাই গৈছে, তেওঁলোকৰ বোধকৰ হাতত পইচাও নাই, সেইকাৰণে চবকে কৈছে আপোনালোকক লেণ্ড হোল্ডিং দিম, আমুক দিম, টকা পইচা জমা লৈছে। বহুতে মিছন বসুন্ধৰাত এপ্লাই কৰিছিলে। এইবিলাক কেছবিলাক ডিছপজেল নোহোৱালৈকে এনেধৰণে একপক্ষীয়ভাৱে কৰিছে, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কাম কৰি এটা ভুল কাম কৰিছে, আমাৰ জনগণক বিপদত পেলাইছে। আমি গৰিহণা দিছোঁ আৰু এনে কাম আৰু যাতে নকৰে তাৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাইছোঁ।